লাগিলে তোমাৰ ড্ৰয়িংটো যিমানে টান নহওক যিমানে ডিফিকাল্ট নহওক তোমালোকে সকলোবোৰ ছবি আঁকিব পাৰিবা বা সকলোবোৰ ড্ৰয়িং কৰিব পাৰিবা যদিহে তোমালোকে চিম্পলিফাই কৰিব জানা বা সৰলীকৰণ কৰিব জানা আৰু চিম্পলিফিকেশ্যনটো হৈছে এটা ফাণ্ডামেণ্টেল পইণ্ট ধৰি লোৱা তোমালোকে মানে চিম্পলিফিকেশ্যন তোমালোকে সকলো জেগাতে ব্যৱহাৰ কৰিব পাৰিবা তোমালোকে ধৰি লোৱা ষ্টিল লাইফ আঁকিছা পৰ্ট্ৰেট আঁকিছা লেণ্ডস্কেপ আঁকিছা মাণ্ডালা ডিজাইন কৰিছা টেটু আঁকিছা ডিজাইন কৰিছা বেলেগ বেলেগ বস্তু সকলোবোৰ জেগাতে মানে চিম্পলিফিকেশ্যনটো প্ৰয়োগ কৰিব পাৰি কৰিব লাগিবই কৰিলে মানে একুৰেটটো বনাব পাৰিবা আচলতে ফাণ্ডামেণ্টেল মানে তোমালোকে বুজি পোৱা নাপাব কি বস্তু ফাণ্ডামেণ্টেল মানে হৈছে বেচিক্স পইণ্ট মানে ধৰি লোৱা তোমালোকে যেতিয়া সৰু হৈ আছিলা সৰু তোমালোকে প্ৰথমে দৌৰিব শিকিছিলা নে চুঁচৰিব শিকিছিলা নিশ্চয় তোমালোকে চুঁচৰিব শিকিছা তাৰপিছত তোমালোকে খোজকাঢ়িব শিকিছা তাৰপিছত দৌৰিব শিকিছা তেনেকৈ ঠিক তেনেদৰে মানে আমিও জানে এটা ছবি আঁকোতে বা হাইপাৰ ৰিয়েলিষ্টিক ফটোৰিয়েলিষ্টিক ছবিয়ে তোমালোকে প্ৰথমতে শিকা আচলতে সেইবোৰ শিকিব নালাগে প্ৰথমতে আমি সদায় বেচিক্স লেভেল মানে শিকিব লাগিব তলৰ বেছ লেভেলটো তাৰপিছত লাহে লাহে ষ্টেপ বাই ষ্টেপ আমি ওপৰলৈ গৈ থাকিব লাগিব ড্ৰ হোৱাট ইউ চি তুমি যোনটো বস্তু দেখিছা তুমি যদি সেইটো বস্তু চিম্পলিফিকেশ্যন কৰিব পাৰিছা বা সৰলীকৰণ কৰিব পাৰিছা যদি তুমি সেইটো ড্ৰয়িং কৰিব পাৰিছা তেনেহ'লে তুমি পৃথিৱীৰ সকলোবোৰ ছবি আঁকিব পাৰিবা মই এইটো গেৰেণ্টি দেখুৱাম বুজিছা নাই সেয়ে তোমালোক মই আজি কৈ দেখাম চিম্পলিফিকেশ্যনটো কেনেকৈ তোমালোকে চিম্পলিফিকেশ্যনটো কৰিবা চিম্পলিফিকেশ্যনটো কৰি তোমালোকে এটা ছবি কেনেকৈ কৰিবা আজি মই তাৰ বিষয়ে ক'ম তোমালোকক ভিডিঅ'টো তোমালোকে শেষলৈকে চাবা যদি এই ভিডিঅ'টো ভাল পোৱা এটা লাইক কৰি দিবা আৰু মোৰ চেনেলটো মানে এনেকুৱা ধৰণৰ মানে ছবিৰ লগত যিটো বহুত মানে এডুকেশ্যনেল কণ্টেণ্ট বনাওঁ অলপ ছাপোৰ্ট কৰিবা বুজিছানে আৰু ভিডিঅ'খিনি শেষলৈকে চাবা মই শিকোৱাৰ পিছত তোমালোকে দুখনমান ফটো প্ৰেক্টিছ কৰি তোমালোকে হোৱাটছএপ নম্বৰত দিব পাৰিম মই চাই দিম তোমাক বুজি পালানে তো ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ তো এভৰিৱান মই প্ৰেক্টিছটো কৰিবলৈ মই এডাল আৰ্ট লাইনৰ পেঞ্চিল লৈছোঁ পেঞ্চিল লৈ এতিয়া মই প্ৰেক্টিছটো আৰম্ভ কৰিম আৰু মোৰ নাম হৈছে ঋতুৰাজ দাস মই যোৱা 3 বছৰ ছবি ফিল্ডত কাম কৰি আছোঁ এতিয়া প্ৰেক্টিছটো কৰিবলৈ প্ৰথমতে চিধা লাইন দি মানে প্ৰেক্টিছটো কৰিব লাগিব আৰু ৰেফাৰেঞ্চৰ কাৰণে মই এই ষ্টিল লাইফটো ব্যৱহাৰ কৰিছোঁ যিটো মই কৈছিলোঁ ৱাটাৰ কালাৰ দি তাকে মই আকৌ বনাম এতিয়া তোমালোকক কৈ দেখাম চিম্পলিফাই বা সৰলীকৰণ প্ৰথম কামটো হৈছে আমি ইয়াত কি কৰিব লাগিব চিধা লাইন দি ব্লকিং কৰি দিওঁ মানে আমি প্ৰথম যেতিয়া আমি ষ্টাৰ্ট কৰিম ষ্টাৰ্টিঙত আমি প্ৰথমতে কৰিব লাগিব যে মনতে ভাবিব লাগিব আপেলটো ওপৰ দিয়ে এটা লাইন গৈছে আৰু তলৰ দিয়ে এটা লাইন আহিছে চব মানে মনতে চিধা লাইন দি প্ৰথমতে মনতে ভাবিব লাগিব ব্লক কৰিব লাগিব বুজি পাইছানে তেনেকৈ ব্লক কৰি দিছা নাই তোমালোকে মই বেকা লাইন দিয়া নাই বা কাৰ্ভ লাইন দিয়া নাই মই চব চিধা লাইন দিছোঁ এনেকৈ চাৰিওপিনে চব পিনে ব্লক কৰিব লাগিব আৰু প্ৰথমতে জুখিব লাগিব গোটেই বস্তুটো কিমান ওখ কাগজখনৰ তুলনাত বস্তুটো কিমান ওখ হৈছে আৰু কিমান বহল আছে বাতিটো কিমান বহল বাতিটোৰ বহলটোৰ তুলনাত আপেলকেইটা কিমান ওখ হৈছে সেইটো প্ৰথমতে কৰিব লাগিব তাৰপিছত তাত ব্লকিং কৰি চিধা লাইন দি প্ৰথমতে ব্লক কৰি ল'ব লাগিব লাহে লাহে আমি প্ৰথমতে মানে কি কৰিম ডাঙৰ শ্বেপবোৰ ডাঙৰ আকাৰবোৰ বনাম চিধা লাইনৰ সহায়ত তাৰপিছত লাহে লাহে সেই আকাৰবোৰ ভাঙি আমি মানে সৰুকৈ আকাৰবোৰ মানে সৰু লাইন ভাঙি মানে ছবিটো কমপ্লিট কৰি গৈ থাকিম বুজি পাইছা তোমালোকে এনেকৈ তোমালোকে কৰি যাবা খুব সোনকালে তোমালোকে সফল হোৱা আৰু ভালকৈ মানে ৰিজাল্টটো পাবা তোমালোকে বুজি পাইছানে নাই এনেকৈ তোমালোকে প্ৰেক্টিছটো কৰি যাবা কি কৈছোঁ যদি চাই তোমালোকে মই প্ৰথমতে কৈছিলোঁ মই ডাঙৰ লাইন দি ছবিটো প্ৰথমতে সৰলীকৰণ কৰিছিলোঁ বা চিম্পলিফিকেশ্যন কৰিছিলোঁ এতিয়া তাত মই চাইছিলোঁ যে প্ৰথমতে তাত মই কি কৈছিলোঁ কম্পেৰেটিভ মেজাৰমেণ্ট ধৰি লোৱা তোমালোকে বাতিৰ তুলনাত আপেলটো কিমান বহল আপেলটোৰ তুলনাত স্কচটো কিমান ওখ কিমান বহল সেইটো কম্পেৰেটিভ মেজাৰমেণ্ট তোমালোকে ষ্টাৰ্টিঙতে প্ৰথমতে কম্পেৰেটিভ মেজাৰমেণ্ট কৰিবা তাৰপিছত ষ্ট্ৰেইট লাইন বা চিধা লাইন দি ছবিকেইটা ব্লক কৰিবা এতিয়া চোৱা মানে আপেলটো ধৰক স্কচটো ধৰক তাত মানে ছাঁ আৰু পোহৰ ওলাই আছে নাই তোমালোকে দেখিছা নাই ছাঁ পোহৰ থকা জেগাখিনিত বা ছাঁ থকা জেগাখিনিত এটা মানে আকাৰ হৈ আছে নাই যিকোনো এটা আকাৰ হৈ আছে কিবা ৰেণ্ডম এটা আকাৰ সেই আকাৰটো মানে মই তাত বনাইছোঁ দেখিছা তোমালোকে সকলোবোৰ মানে চব মানে চিধা লাইন দি মানে চিম্পলিফাই কৰিব লাগিব আপেলটো যোনখিনি জেগাত ছাঁ পৰি আছে তাতো মই মানে আকাৰ মানে যোনখিনি জেগাত ছাঁ পৰিছে তাতো এটা আকাৰ দিছে নাই ছাঁ জেগাখিনি সেই ছাঁ জেগাখিনি মানে সেই আকাৰটো মাৰি দিব লাগিব মানে প্ৰত্যেকটো বস্তু মানে চিধা লাইনৰ সহায়ত চিম্পলিফাই কৰি দিব লাগিব বা সৰলীকৰণ কৰি দিব লাগিব বুজিছানে মই এতিয়াও দিছানে মই কাৰ্ভ লাইন মই এতিয়াও ৰেডি কৰা নাই চব মই মানে চিধা লাইন দিয়ে ব্লক কৰি আছোঁ তোমালোকেও এনেকৈ কৰি যাবা আৰু ভুল হ'লে অলপ মুচি কৰি যাবা মুঠতে তোমালোকে প্ৰথম যেতিয়া মানে কাৰ্ভ লাইনবোৰ বা বেকি লাইনবোৰ নিদিবা চব চিধা লাইনে ব্যৱহাৰ কৰিবা এইটোকে মানে কয় চিম্পলিফিকেশ্যন তোমালোকে যদি এই নিয়মটো জানা তোমালোকে পৃথিৱীৰ সকলোবোৰ ছবি আঁকিব পাৰিবা তোমালোকে যি ছবি এনেকুৱা কিয় লেণ্ডস্কেপ ষ্টিল লাইফ পৰ্ট্ৰেট মানুহৰ মুখবিলাক আঁকিলে যে তোমালোকে নিমিলে যে এই মেইন কাৰণটো হৈছে তোমালোকে চিম্পলিফিকেশ্যন নাজানা তেওঁলোকৰ চকুটো আঁকিলা চকুটোৰ তুলনাত নাকটো বেছি ডাঙৰ হৈ গ'ল মুখখন অলপ বেকা হৈ গ'ল সেইবিলাক মানে কম্পেৰেটিভ মেজাৰৰ মিষ্টেক হৈ যায়গৈ আৰু চিম্পলিফিকেশ্যনৰ মিষ্টেক হৈ যায়গৈ সেইকাৰণে মানে এই প্ৰেক্টিছবোৰ কৰিব লাগিব আৰু গোটেই প্ৰেক্টিছবোৰ হৈছে
মানে বেছিক লেভেল ফাণ্ডামেণ্টেল এই ফাণ্ডামেণ্টেলবোৰ জানিলে আমি মানে ওপৰ লেভেলবোৰ শিকিব পাৰিম তোমালোকে এইবোৰ নিশিকা নহয় তোমালোকে প্ৰথমতে আকৌ কি কৰিবা কেনেকৈ পৰ্ট্ৰেট আঁকে কেনেকৈ হিউমেন ফিগাৰ আঁকে তোমালোকে টান ছাবজেক্টবোৰ প্ৰথমতে শিকি থাকা প্ৰথমতে এই বেছিক লেভেলবোৰ শিকিব লাগিব বুজিছা নাই তোমালোকে চোৱা তোমালোকে তাত মই এতিয়া কোনখিনি জেগাত পোহৰ পৰিছে কোনখিনি জেগাত ছাঁ পৰিছে সেই ছাঁ পোৱা জেগাখিনি ইয়াত আকাৰ বনিছে নাই যিকোনো এটা শ্বেপ বনিছে সেই শ্বেপটো মানে বনাব লাগিব তেতিয়া মানে তোমালোকে অলপ একুৰেটকৈ বনাব পাৰিবা আপেল লাগিব কলটো বা নাচপতিটো বা স্কচটো যিয়ে নাথাকা কিয় তোমালোকে ষ্টিল লাইফ পৰ্ট্ৰেট লেণ্ডস্কেপ যিয়ে ছবি নাথাকে কিয় সকলোতে মানে চিম্প্লিফিকেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট পইণ্ট বুজি পাইছানে সেইকাৰণে তোমালোকে এইটো সদায় প্ৰেক্টিছ কৰিবা তোমালোকে যি ছবি নাথাকা কিয় সকলোতে মানে মনতে ভাবিবা যে কেনেকৈ এইটো কোনফালে লাইনডাল গৈছে কোনফালে মানে ওখ কিমান আছে বস্তুটো গছডাল লাগিছে গছডাল কিমান ওখ হৈছে মাটিৰ তুলনাত সেই গোটেইবোৰ মানে কম্পেয়াৰ কৰি চাব লাগিব আৰু চোৱা মই এতিয়া কি কৰিছোঁ আপেলকেইটাত মই মানে যোনখিনি জেগাত ছাঁ পৰি আছে সেই জেগাত মই হেচিং কৰি দিছোঁ এইটোক কয় হেচিং বুলি কয় ইয়াত মানে ভেলিউবোৰ এড কৰিছোঁ মই কোনখিনি জেগাত কিমান ডাৰ্ক হ'ব কোনখিনি জেগাত কিমান লাইট হ'ব তেনেকৈ মানে ভেলিউবোৰ এড কৰিছোঁ মই ইমান মানে ডিটেইল কৰি থকা নাই মই ইয়াত মানে চোৱা নাই যে কোনখিনি জেগাত হাইলাইট হ'ব কোনখিনি জেগাত ডিটেইল আছে ভাল কোনখিনি জেগাত ঠাইডাল লাগিছে সেইবিলাক মই মানে সৰু সুৰা ডিটেইলবোৰ দি থকা নাই প্ৰথমতে মই কি কৰিছোঁ চিম্প্লিফিকেশ্যনত ধ্যান দিছোঁ সকলোবোৰতে তোমালোকে যি ছবি নাথাকা কিয় সকলোবোৰতে মানে চিম্প্লিফিকেশ্যন ড্ৰয়িং ফাণ্ডামেণ্টেল প্ৰিন্সিপালটো বহুত ইম্পৰ্টেণ্ট হয় এইবিলাকে কয় ড্ৰয়িং ফাণ্ডামেণ্টেল প্ৰিন্সিপাল চ' ইয়াত মই কি কৰিছোঁ ছাঁবোৰ দিছোঁ কোনখিনি জেগাত ইয়াত ডাৰ্ক হৈছে কোনখিনি জেগাত পাতলা আছে কোনখিনি জেগাত মানে শ্বেডো পৰিছে কোনখিনি জেগাত হাইলাইট হৈ আছে সেইখিনি মই এতিয়া চাই আছোঁ মানে হাইলাইট হোৱা জেগাখিনি মই এতিয়া পেঞ্চিল ব্যৱহাৰ নকৰোঁ সেইবিলাক মানে বুজিছা নাই এইবিলাক হ'ল মেইন পইণ্ট ফাণ্ডামেণ্টেল পইণ্ট বুজি পাইছানে মই প্ৰথমতে কি কৰিছিলোঁ চিম্প্লিফাই কৰি মানে প্ৰথমতে কম্পেয়াৰটিভ মেজাৰমেণ্টত জুখি চালোঁ বাতিটো কিমান ওখ আপেলকেইটা কিমান ওখ স্কচটো কিমান বহল এই গোটেইখিনি জুখি চালোঁ সেইটো কম্পেয়াৰটিভ মেজাৰমেণ্ট তাৰপিছত কি কৰিছিলোঁ মই ব্লকিং কৰিছিলোঁ চিধা লাইন দি পেলাই তাত মই ব্লকিং কৰিছিলোঁ আৰু ব্লকিং বুলি কৈছোঁ এইটোক মানে চিম্প্লিফিকেশ্যন বুলি কয় বুজিছানে মানুহে মানে ঢেৰ মানে নাম দি মানে এইবোৰ কয় কিছুমানে কয় ব্লকিং কিছুমানে কয় চিম্প্লিফিকেশ্যন কিছুমানে কয় এনভেলপিং মানে ঢেৰ নাম দিয়ে এই টেকনিকবিলাকত তোমালোকে নামবোৰত ধ্যান দিবা মেইন হৈছে টেকনিকটো বুজিবা এতিয়া চোৱা আমাৰ কি কৰিছোঁ যেতিয়া মানে কোনখিনি জেগাত পাতলা আছে কোনখিনি জেগাত মিড টোন মানে মাজৰ মানে ডাঠটো ইমান ডাঠো নহয় ইমান পাতলো নহয় সিমান ডাঠটো মানে মই তাত দি আছোঁ কোনখিনি জেগাত ছাঁ পৰি আছে কোনখিনি জেগাত পোহৰ পৰি আছে এইখিনিয়ে মেইন বস্তু এতিয়া চোৱা আপেল তিনিটা মাজত অলপ আধা পাত আছে নহয় আন্ধা জেগা অলপ আছে সেই আন্ধা জেগাখিনি মই শ্বেডিং কৰি দিছোঁ তেনেকৈ মানে তোমালোকে কৰিব লাগিব বুজিছানে কিন্তু চবতকৈ মেইন বস্তুটো হৈছে ড্ৰয়িংটো তোমালোকে ড্ৰয়িংটো ভালকৈ ফ'কাছ কৰিব লাগিব মই কৈছিলোঁ যে ড্ৰ হোৱাট ইউ চি এইটো এটা কনচেপ্ট হয় ড্ৰ হোৱাট ইউ চি এই কনচেপ্টটো মানে ইউৰোপ ফ্ৰান্স তাত মানে এটেলিয়াৰ বুলি এটা মানে শব্দ ব্যৱহাৰ কৰে এটেলিয়াৰ মানে হৈছে তাত মানে কেইজনমান আৰ্টিষ্টক লগে তাত মানে ডিপ নলেজ দিয়ে ড্ৰয়িঙৰ ওপৰত তাত মানে এইটো ব্যৱহাৰ কৰে ড্ৰ হোৱাট ইউ চি তুমি যোনটো বস্তু দেখিছা তোমালোকে সেইটো বস্তু প্ৰথমতে আঁকিব পাৰিব লাগিব লাইনছ কোনখিনি গৈছে চিম্প্লিফাই কৰিব পাৰিব লাগিব ড্ৰয়িংটো মুঠতে ক্লিয়াৰ হ'ব লাগিব তাৰপিছত বাকীখিনি কাম আহিব যে ড্ৰয়িংটো যেতিয়া আপোনালোকে চিম্প্লিফাই কৰি আঁকি হ'ব তাৰপিছত মই ইয়াত ভেলিউ ছেট কৰিছোঁ কোনখিনি জেগাত কিমান ডাঠ হ'ব কোনখিনি জেগাত কিমান পাতল হ'ব এই সকলোবোৰ কৰি তেতিয়া লাষ্টত গৈ পেলাই মানে একেবাৰে লাষ্টত ডিটেইলটো কৰে তোমালোকে আকৌ এতিয়া প্ৰথমতে ডিটেইল কৰিলে নহ'ব বুজি পাইছানে নাই মই আৰু ডিটেইল নকৰোঁ মোৰ মানে মেইন উদ্দেশ্যটো আছিল তোমালোকক চিম্প্লিফিকেশ্যনটো এতিয়া শিকালোঁ তাৰপিছত মই ভেলিউজটো এড কৰিছিলোঁ ভেলিউজটো তোমালোকক মই নেক্সট এদিন শিকাই দিম আজিলৈ ইমানেই ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিবা দেই আৰু মই কৈছোঁ যে হোৱাটছএপ নম্বৰত তোমালোকে নিজৰ প্ৰেক্টিছখিনি শ্বেয়াৰ কৰিবা দেই মই চাই দিম তোমালোকক লগতে মোৰ ইনষ্টাগ্ৰাম আইডি তোমালোকে ফ'ল' কৰি ল'বা তাতো মই এডুকেশ্যনেল কণ্টেণ্ট শ্বেয়াৰ কৰি থাকোঁ তাত তোমালোকে কিবা যদি নোৱাৰা তাত সুধিবা মই তোমালোকে ৰিপ্লাই দি দিম বুজি পাইছানে ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিবা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আজিলৈ ইমানেই বাই